Hey guys, welcome back to my YouTube channel. PT Bhasar and TT video. Today, I'm going to give you a video. First time, I'm going Hi, my prank. I'm going to give channel to subscribe to our channel. Already subscribe for it. Thank you so much. আজি হৈছে 10 মে আৰু আজি আমাৰ মঙ্গলদৈ মহাবিদ্যালয়ৰ জি মহাবিদ্যালয় সপ্তাহ চলি আছে তাৰ তৃতীয়টো দিন আৰু হে কাৰণে আহিছো ইয়া মই বিহু ড্ৰেছ কৰি আহিছো কাৰণ আজি কম্পিটিচন আছে ডান্সৰ সলো ডান্সৰ বিহু ডান্স আৰু হত্ৰিয়া কৰিম বুলি ভাবিছো আৰু ফার্স্ট পিন্ধি আহিছিলো বিহু মানে এটা বিহু হ'ব বুলি কৈছিলে বা তেতিয়া গম পালো যে বুলে হত্ৰিয়া হয় তাৰ মানে এতিয়া আমি কাপোৰ খুলি আমি আধুনিক পিন্ধিম আকৌ পূজা পিন্ধিম তাকে হেয়া কৰি থাকিম ইমান দৌড়াদৌড়ি পিন্ধি আহিলো এতিয়া আকৌ চেঞ্জ কৰিব লাগিব তো যি কি নহওক কি কি হয় দেখুৱাই থাকিম আমাৰ আজি যি প্ৰগ্ৰাম আছে সকলোবোৰ চিনি পাৰো চাই দিব আৰু Let me ask you what you mean,